সবে গাও গা ধোৱাব এতিয়া হা মজা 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 হয় নাই আজি খাবিয়ে হা আজি খাবিয়ে হা আজি পুৰা মানে আমলৈ আৰু হাজৰ ৰস আমলৈ আৰু হাজৰ ৰস মজা মজা ৰহি লাগি আছে এইবাৰ কট লগাবই এবাৰ মানে পুৰা এইবাৰ পুৰা এইকেইটা ফেন চাওক এই আচল মাল কেইটা এইকেইটা জহা মাল কেইটা এইকেইটা ওপৰত লাগি আছে পাব পাব গছত উঠা মানুহ নাই গতিকে ডাউকে পাৰিবলগীয়া হৈছে এইবোৰ চাওক ফেন্স এইটো মন কৰিছে নে এইটো জুম কৰি মই দেখাই দিছো চাওক আম গছততো মানে আমলৈ পোৱা বাস কৰে গতিকে ইয়াত থাকিবই 100% এইটো সৰু হয় কিন্তু ওলাব ফেন চাওক এইজোপা কুজি থকা হয় কুজি থকা গছ কিমান ওখত আছে তথাপিও আমি পাৰিম এইটো এই যোৱা দুটা আছে একেলগে বহুত ডাঙৰ হয় এইকেইটাতো পুৰা মাল ওলাব চাওক নাই কোনোটো হৌ এই কোনোটো পাই দিলো চাওক এইখন পুৰা মাল আছে দেই এইটো আইডিয়াটো কিন্তু ধুনীয়া হ'ল আইডিয়া ধুনীয়া একো লোকচান নাই জালত আমলৈ থৈ দেই হা দেই গা ধুৱাম দেই আমি হা বৰষুণ নাই নহয় আমি টেপৰ পানীয়ে গা ধুৱাম দেই বৰষুণ নাই দেই এই জহা মাল এইকেইটা টানি আছে জহা মাল আহিব এতিয়া মাল আহি যাব এতিয়া এই দুটা ডাঙৰ ডাঙৰ এইকেইটা তহঁতি লাগি যা ধুনীয়াকে আজি কিমান দিন হ'ল এই পুখুৰীটোলৈ নহা আজি গৰু গা ধুৱাবৰ কাৰণে আহিছো চাওকচোন আমাৰ গাঁৱৰে হয় গাঁৱৰ পাছফালে আছে পুখুৰীটো কিমান ডাঙৰ পুখুৰী চাওক আগতে সৰুতেতো খুব আপোনাৰ গা ধুইছিলো ইপা ইপা হৈ দিওঁ এইটো এই আমাৰ গৰু আহি গ'ল গৰু গা ধুৱাম এতিয়া যা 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 এইজনী আমাৰ টিকলিও বান্ধ আহিছে গৰু গা ধুৱাবলৈ যা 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 গৰুটো মা মা যোৱা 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 হৰে বোলা জোৰা ঠেকীয়া খা ডাঙৰ ডাঙৰ হৈ যা দিনে দিনে ডাঙৰ দিনে ডাঙৰ হৈ যা মা মা ঠেকীয়া মা দিনে দিনে বাঢ়ি যা লাও খা বাঢ়ি যা মা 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 লাও খা বেঙেনা খা দিনে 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 বাঢ়ি যা মা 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 একদম ধুনীয়াকে মা মাইদা লাও খা বেঙেনা খা দিনে দিনে বাঢ়ি যা ধুনীয়া ধুনীয়া
হৈ গ'ল এতিয়া গৰু গা ধোৱা কাৰ্যসূচী শেষ হৈছে ইয়াৰ পিছত বেলেগ কাৰ্যসূচী আৰু হ'ব আপোনালোকে চাই থাকিব ভিডিঅ'টো আধনি ধৰিয়া কাণৰ ৰূপে কৰি ধ্যান হেতাহাক পুজিলা ৰাজা শুয়া সাৱধান অপিৰক ভাৱে ৰাজা সংসাৰ এৰাইলা অচিৰে পৰম সুখে বিষ্ণু লোক বিহাল বিবাহ কৰাইলা ভাজা নামে হবিধানী জনগৰ্ভে ছয় গুটি জন্মিল তনয় হৰি বহি